অচিৰেই গোৱালপাৰাৰ পৰা নগাঁৱলৈ সম্প্ৰসাৰিত হ'ব কংগ্ৰেছৰ কাজিয়া। গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈৰ মাজত সমষ্টিক লৈ হ'ব যুদ্ধ। ৰাজেন গোহাঁইক লৈ ব্যথিত হলেও নগাঁও জয়ী হোৱাৰ আশা বিজেপিৰ। খোলে শালক সহাৰ দৰেই পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ ৰাজনীতিত। অন্তঃকণ্ডলত জৰ্জৰিত ৰাজ্যৰ দুয়োটা মূল ৰাজনৈতিক দল। জ্যেষ্ঠ কনিষ্ঠৰ সংঘাতক লৈ কংগ্ৰেছে বিজেপিক ইটিকিং কৰাৰ পিছত কংগ্ৰেছৰ কাজিয়াক লৈ এইবাৰ বিজেপিৰ প্ৰত্যাক্ৰমণ। গোৱালপাৰা আৰম্ভণিহে। কংগ্ৰেছত আটাইতকৈ ডাঙৰ কাজিয়াখন হ'ব নগাঁৱত। সমষ্টিক লৈ নগাঁৱত প্ৰদ্যুৎ গৌৰৱৰ মাজত হ'ব সংঘাত। গতিকে বিজেপি দলত কোনোবাই যদি কিবা কথাত চৰকাৰৰ বা দলৰ বেয়া পাইছে কেতিয়াবা ক'ব পাৰে, কিন্তু আজিলৈকে এনেকুৱা এটা উদাহৰণ বিজেপি দলৰ সভাত মাৰ পিট, অফিচ ধ্বংস, তেনেকুৱা এটা উদাহৰণ ক'ৰবাত আপোনালোকে পাই নেকি, পাইছে নেকি? প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই ঘোষণা কৰিছে মই নগাঁৱতে খেলিম ইলেকশ্যন, গৌৰৱ গগৈ ডাঙৰীয়াই ঢিং ৰূপহী ঘূৰি আছে, গতিকে তেওঁলোকৰ সমৰ্থকৰ মাৰপিট কেতিয়ালৈকে সেইটোলৈ চাই আছোঁ। মাৰপিটৰ দলীয়া দলীৰ কেন্সাৰ ৰোগত তেওঁলোক প্ৰত্যেকজনে আক্ৰান্ত। নগাঁওক লৈ কংগ্ৰেছৰ দুই সাংসদৰ মাজত সংঘাত হ'ব বুলি বিজেপিয়ে দাবী কৰিলেও একেটা সমষ্টিক লৈ বিজেপিটো সংঘাত আৰম্ভ হৈছে। বিজেপিৰ সেই সংঘাতক তল পেলাই কংগ্ৰেছক আক্ৰমণ কৰিবলৈ যাওঁতেই বিজেপিৰ সাংসদৰ মুখৰ পৰা ওলাল ঢিং ৰূপহীৰ অন্তৰ্ভুক্তিয়ে জটিল কৰিছে বিজেপিৰ নগাঁও দখলৰ অভিযানক। জটিল হলেও বিজেপি জিকিব নগাঁৱত। সত্যপুৰ আমি পলায়ন কৰিব নোৱাৰোঁ যে হয় আমাৰ ঐতিহ্যমণ্ডিত যিটো সমষ্টিত আমাৰ সন্মানীয় ৰাজেন গোহাঁই চাৰিবাৰ সেই আমাৰ যেতিয়া সংগ্ৰামী সময় আছিল চাৰিবাৰকৈ তেওঁ বিজয় ধ্বজা উৰুৱাইছিল নগাঁও সমষ্টিটো, কিন্তু এই দুটা সমষ্টি অহাৰ পিছত সঁচাকৈ সেইটো এটা চেলেঞ্জিং সমষ্টি হৈ পৰিল, কিন্তু আমি হাজাৰ চেলেঞ্জ গ্ৰহণ কৰিবলৈ সাজু, আমি নগাঁও এৰি নিদিওঁ। কংগ্ৰেছৰ মাৰপিটক লৈ বিজেপিয়ে প্ৰচণ্ড আক্ৰমণ কৰাৰ পিছত কংগ্ৰেছ সভাপতি ভূপেন বৰাই ঘোষণা কৰিছে গোৱালপাৰা কাণ্ডৰ তদন্ত। মই এইটো এনকোৱাৰী কৰিবলৈ দিছোঁ, ৰিপৰ্ট আহিলে আপোনাক জনাম। মই এইটো এনকোৱাৰী কৰিবলৈ দিছোঁ, ৰিপৰ্ট আহিলে আপোনাক জনাম। মুঠতে কথা একেটাই, হলে শালক হাঁহিছে, যিটো ৰাজ্যৰ ৰাজনীতিৰ আটাইতকৈ চিন্তনীয় দিশ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।